আপোনালোকে চাই আছে নিউজ ফাইভ অসম। এই মুহূৰ্তত দিব লৈছো আজিৰ সংবাদ শীৰ্ষসমূহ। শিৱসাগৰৰ বালিয়াঘাট পথলিয়াত ভয়ংকৰ ঘটনা, ONGCৰ পাইপ ফুটি গেছ তেল নিৰ্গত। দীপাৱলীৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীয়ে 18,000 টকাকৈ লাভ কৰিব দীপাৱলীৰ বোনাছ। অসমৰ ৰাইজে বিধানসভা নিৰ্বাচনৰ বাবে অপেক্ষা কৰি আছে। বিজেপি চৰকাৰক উচিত প্ৰত্যুত্তৰ দিবলৈ জিতেন্দ্ৰ সিঙৰ এই মন্তব্য। সমষ্টি পুনৰ নিৰ্ধাৰণ, 2 সপ্তাহত উত্তৰ দিবলৈ অসম চৰকাৰক নিৰ্দেশনা উচ্চতম ন্যায়ালয়ৰ। দৰঙৰ প্ৰথমজন IAS বিষয়া বৰদাচৰণ শৰ্মাৰ গুৱাহাটীৰ এপল' হাস্পাতালত মৃত্যু। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 85 বছৰ। BTC প্ৰয়োজৰ লগতে মিত্ৰতা হ'ব বিজেপিৰ, এই মন্তব্য বিজেপিৰ ৰঞ্জিত দাসৰ। বজালৰ শ্বহীদ ৰবেন দাসৰ বাসগৃহত মুখ্যমন্ত্ৰী সোণোৱাল। শ্বহীদৰ মাতৃৰ হাতত 10 লাখ টকাৰ এককালীন সাহায্য প্ৰদান। কংগ্ৰেছত এতিয়া ভাই ভাই সংঘাত। অসম কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ সন্মুখতে ৰকিবুল হুছেইন আৰু প্ৰদ্যুৎ বৰদলৈৰ সমৰ্থকৰ মুকলি সংঘাত। শীতৰ লগে লগে দিল্লীত কৰোণাই ভয়ংকৰ ৰূপ লৈছে। শেহতীয়াকৈ মাত্ৰ এটা দিনত আক্ৰান্তৰ সংখ্যা 6,725 গৰাকীলৈ বৃদ্ধি হৈছে। মিউজিয়ামত নালাগে লুঙি টুপি, যদি লাগে বাহিৰত লাগে। চেয়াৰমেন আলীক প্ৰত্যুত্তৰ দিলে এইবাৰ জুবিনে। বাগজানৰ জুই নিৰ্বাপনৰ বাবে কানাডাৰ পৰা অনা যন্ত্ৰ আহি পালে চাবুৱা। প্ৰধানমন্ত্ৰী মোদীৰ অভিলাষী প্ৰকল্পৰ সৈতে জড়িত হৈ পৰিছে দুজনকৈ অসমীয়া। শান্তনু কলিতাৰ দৰে ডিব্ৰুগড়ৰ মনজুল শৰ্মাও এতিয়া স্পাইচজেটৰ চি প্লেন প্ৰকল্পৰ সৈতে জড়িত হৈ পৰিছে। উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীৰ প্ৰপত্ৰ পূৰণৰ বাবে শিক্ষা সংসদৰ অনলাইন পৰ্টেল মুকলি কৰা হৈছে। ভোটৰ পূৰ্বে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, 30 ইউনিটলৈ বিদ্যুতৰ ব্যৱহাৰ কৰা গ্ৰাহকক বিদ্যুৎ মাচুল ফ্ৰী দিব। বিভিন্ন বাবাজৰিৰ বাবে সংযুক্ত হৈ থাকিব নিউজ ফাইভ অসমৰ সৈতে।